প্ৰিয় বন্ধুসকল আপোনালোকৰ বাবে এটা অতিকৈ সুখৰ খবৰ আপুনি যদি পোষ্ট অফিচত আজি এটা PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ একাউণ্ট খোলে তেনেহলে আপুনি লাভ কৰিব 84 লাখ টকালৈ প্ৰিয় বন্ধুসকল এই ভিডিওটোৰ জৰিয়তে আমি আলোচনা কৰিম পোষ্ট অফিচত আপুনি কি ধৰণে PPF একাউণ্ট অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ একাউণ্ট খুলিব এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ একাউণ্ট খুলিবলৈ আপোনাৰ কি ডকুমেণ্ট লাগিব এই PPF একাউণ্টৰ জৰিয়তে আপোনালোকে কি ধৰণে 84 লাখ অৰ্থাৎ 84 লাখ টকালৈ আপোনালোকে লাভ কৰিব কিমান ইন্টাৰেষ্ট ৰেট লাভ কৰিব সকলো ডিটেইল এই ভিডিওটোৰ জৰিয়তে আলোচনা কৰিম আপুনি ভিডিওটোত এটা লাইক কৰি দিয়ক লগতে আপোনাৰ বন্ধু বান্ধৱীৰ সৈতে ভিডিওটো শ্বেয়াৰ কৰি দিয়ক আৰু যদিহে পোনপ্ৰথমবাৰৰ বাবে মোৰ চেনেলটোত আপুনি ভিডিও চাই আছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব তেনেহলে আহকচোন এতিয়া ভিডিওটো আৰম্ভ কৰো প্ৰিয় বন্ধুসকল যেনেদৰে চৰকাৰী চাকৰিয়ালসকলে চাকৰিৰ পৰা অৱসৰ লোৱাৰ পিছত চাকৰিৰ পৰা পেনচন লগতে PF একাউণ্ট অৰ্থাৎ প্ৰভিডেণ্ট ফাণ্ডৰ টকা পায় যাৰ ফলত তেখেতসকলে অৱসৰ লোৱাৰ পিছতো ফাইনেন্সিয়েল প্ৰবলেমত নপৰে কিন্তু যিসকল লোকে চাকৰি নকৰে প্ৰাইভেট কাম কৰে নতুবা ব্যৱসায় কৰে তেখেতসকলে চৰকাৰী পেনচন বা প্ৰভিডেণ্ট ফাণ্ডৰ টকা নাপায় যাৰ ফলত তেখেতসকলৰ এটা বয়সৰ পিছত ফাইনেন্সিয়েল প্ৰবলেমত পৰিব লগা হয় কিন্তু বন্ধুসকল এই সমস্যাটো সমাধান কৰাৰ বাবে ভাৰত চৰকাৰে মুকলি কৰিছে এক অভিলাষী আঁচনি ইয়াৰ নামটো হৈছে পাব্লিক প্ৰভিডেণ্ট ফাণ্ড যিটো পোষ্ট অফিচৰ PPF একাউণ্ট হিচাপে সকলোৰে জনপ্ৰিয় প্ৰিয় বন্ধুসকল যেনেদৰে চৰকাৰী চাকৰিয়ালসকলে তেখেতসকলে পোৱা চেলাৰীৰ কিছু অংশ প্ৰভিডেণ্ট ফাণ্ডত জমা থব লাগে আৰু তেখেতসকলে জমা থোৱা টকাখিনিৰ সুদ আৰু মূলৰে সৈতে ৰিটায়াৰমেণ্ট হোৱাৰ সময়ত লাভ কৰে ঠিক তেনেদৰে পাব্লিক প্ৰভিডেণ্ট ফাণ্ডতো আপুনি কিছু টকা জমা থব লাগিব আৰু এই জমা থোৱা টকাখিনিয়ে আপুনি সাধাৰণ সুদৰ লগতে চক্ৰবৃদ্ধি সুদ আৰু মূলৰে সৈতে আপুনি লাভ কৰিব প্ৰিয় বন্ধুসকল এতিয়া জানো আহক এই PPF একাউণ্ট খুলিবলৈ আপুনি কিমান ডিপজিট কৰিব লাগিব প্ৰিয় বন্ধুসকল আপুনি জানিবলৈ পাই সুখী হ'ব যে এই PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডত আপুনি মিনিমাম 500 টকাৰ পৰা ইনভেষ্ট কৰিব পাৰিব এক বছৰত আৰু ম্যাক্সিমাম 1.5 লাখ টকালৈ এটা ফাইনেন্সিয়েল ইয়াৰত ডিপজিট কৰিব পাৰিব আৰু আটাইতকৈ ইম্পৰ্টেন্ট কথাটো হৈছে এই টকাখিনি আপোনালোকে ইনষ্টলমেন্টতো ডিপজিট কৰিব পাৰিব যেনে ধৰি লওক আপুনি বছৰত এটা 12000 টকা ডিপজিট কৰিব বিচাৰিছে তেনেহলে আপুনি প্ৰতি মাহে 1000 টকা কৰিও ডিপজিট কৰিব পাৰিব আৰু যদিহে গোটেই বছৰটোত আপুনি 1000 টকা এটাও ডিপজিট কৰিব পৰা নাই তেনেহলে মিনিমাম 500 টকা এটা লামসাম এমাউন্ট আপুনি ডিপজিট কৰি ৰাখি আপোনাৰ একাউণ্টটো এক্টিভ কৰি ৰাখিব পাৰিব অৰ্থাৎ কথাটো হ'ল পোষ্ট অফিচৰ PPF একাউণ্টত মিনিমাম 500 টকাৰ পৰা ম্যাক্সিমাম 1.5 লাখ টকালৈ ডিপজিট কৰিব পাৰিব এক বছৰত তেনেহলে প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই PPF একাউণ্ট অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডত আপোনালোকে কিমান ইন্টাৰেষ্ট লাভ কৰিব প্ৰিয় বন্ধুসকল আপোনালোকে নিশ্চয় জানে পোষ্ট অফিচৰ প্ৰতি বছৰে কোৱাৰ্টাৰলি ইয়াৰ ইন্টাৰেষ্ট ৰেটবোৰ সলনি হৈ থাকে বৰ্তমান যেহেতুকে 2024 চনৰ সেকেন্ড কোৱাৰ্টাৰ চলি আছে আৰু এই সেকেন্ড কোৱাৰ্টাৰত ইয়াৰ ইন্টাৰেষ্ট ৰেট হৈছে 7.1% প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই PPF একাউণ্ট অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ড কোনসকল ব্যক্তিয়ে খুলিব পাৰিব প্ৰিয় বন্ধুসকল এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ একাউণ্ট খুলিবলৈ আপুনি এজন ভাৰতীয় নাগৰিক হ'ব লাগিব লগতে আপোনাৰ 18 বছৰ হ'ব লাগিব 2 নম্বৰ আপোনাৰ যদি 18 বছৰ হোৱা নাই তেনেহলে আপোনাৰ মা বা দেউতাই আপোনাৰ নামত একাউণ্ট খুলিব লাগিব 3 নম্বৰ কোনো ব্যক্তি যদি শাৰীৰিকভাৱে অক্ষম তেনেহলে তেখেতৰ মাক দেউতাকে তেখেতৰ হৈ এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ একাউণ্ট খুলিব পাৰিব প্ৰিয় বন্ধুসকল এতিয়া জানো হওক এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ড প্ৰিমেচুৰ আমি ক্লোজিং কৰিব পাৰিমনে হয় প্ৰিয় বন্ধুসকল এই পাব্লিক প্ৰভিডেণ্ট ফাণ্ড অৰ্থাৎ PPF একাউণ্ট আপুনি প্ৰিমেচুৰ ক্লোজিং কৰিব পাৰিব কিন্তু ইয়াৰ কিছুমান কণ্ডিশ্যন আছে কণ্ডিশ্যন নম্বৰ 1 এই প্ৰিমেচুৰ ক্লোজিং আপোনাৰ একাউণ্টটো খোলাৰ মিনিমাম 5 বছৰ কমপ্লিট হোৱাৰ পিছতহে আপুনি ক্লোজিং কৰিব পাৰিব কণ্ডিশ্যন নম্বৰ 2 আপোনাৰ যদি কিবা সিৰিয়াছ ইলনেছ হৈছে আৰু তাৰ ট্ৰিটমেণ্টৰ বাবে আপুনি টকাখিনি উইথড্ৰ কৰিব বিচাৰিছে তেনেহলে আপোনালোকে উইথড্ৰ কৰিব পাৰিব কণ্ডিশ্যন নম্বৰ 3 আপুনি হাই সেকেন্ডাৰী পাস কৰি হায়াৰ এডুকেশ্যনৰ বাবে যদি আপুনি বিদেশত যাব বিচাৰে তেনেহলেও আপুনি আপোনাৰ PPF একাউণ্ট ক্লোজিং কৰিব পাৰিব লগতে আপুনি এই কথাটো মনত ৰাখিব আপুনি যদি আপোনাৰ PPF একাউণ্টটো সময়ত কৰি আগতে ক্লোজিং কৰে তেনেহলে আপোনাৰ ইন্টাৰেষ্ট ৰেটৰ পৰা 1% ডিডাক্ট কৰিহে আপুনি উইথড্ৰ কৰিব পাৰিব প্ৰিয় বন্ধুসকল এতিয়া আহকচোন আপোনালোকক মই ক্যালকুলেশ্যন কৰি দেখুৱাও পাব্লিক প্ৰভিডেণ্ট ফাণ্ডত আপুনি টকা ইনভেষ্ট কৰিলে কিমান বছৰৰ কাৰণে ইনভেষ্ট কৰিলে কিমান ইন্টাৰেষ্ট লাভ কৰিব প্লাস মেচুৰিটিৰ সময়ত আপোনালোকে কিমান টকা উইথড্ৰ কৰিব পাৰিব প্ৰিয় বন্ধুসকল যেহেতুকে PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডৰ এক বছৰত ম্যাক্সিমাম ডিপজিট লিমিট হৈছে 1.5 লাখ টকা আপুনি যদি 1.5 লাখ টকা 15 বছৰৰ কাৰণে ডিপজিট কৰে তেনেহলে আপুনি ইন্টাৰেষ্ট লাভ কৰিব 7.1% 15 বছৰত আপোনাৰ ইনভেষ্ট কৰা এমাউন্টটো হ'ব 22,50,000 টকা আৰু আপুনি ইন্টাৰেষ্ট লাভ কৰিব 18,18,209 টকা এতিয়া আপোনাৰ ইনভেষ্ট কৰা এমাউন্টটো হৈছে 22,50,000 টকা
আৰু টোটেল ইণ্টাৰেষ্ট লাভ কৰিব 18,18,209 টকা। এইখিনিক যদি আমি টোটেল কৰি দিওঁ তেনেহ'লে আপুনি মেচুৰিটিৰ সময়ত ভেলু লাভ কৰিব 40,68,209 টকা। অৰ্থাৎ আপুনি 40,68,209 টকা লাভ কৰিব এই PPF একাউণ্টত ডিপজিট কৰিলে। ইয়াৰ উপৰিও বন্ধুসকল আপোনালোকে যদি অকণমান ৰিস্ক লৈ মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে, ধৰি লওক আপোনালোকে প্ৰতিমাহে 12,500 টকা কৰি ইনভেষ্ট কৰে 15 বছৰৰ কাৰণে, তেনেহ'লে আপোনাৰ নিশ্চয় ৰিস্কটো কম হৈ যাব। আপুনি অতি কমেও 15% এনুৱেল ৰিটাৰ্ণ পাৰ্চেণ্টেজ লাভ কৰিব। তেনে ক্ষেত্ৰতো PPF একাউণ্টৰ দৰেই আপোনাৰ মিউচুৱেল ফাণ্ডত ইনভেষ্টমেণ্ট এমাউণ্ট 22,50,000 টকা হ'ব। কিন্তু মেচুৰিটিৰ সময়ত PPF একাউণ্টত পোৱা এমাউণ্টত কৰি আপুনি ডাবল এমাউণ্ট লাভ কৰিব 84,60,788 ৰুপিজ আপুনি মেচুৰিটিৰ সময়ত লাভ কৰিব যদিহে আপুনি অকণমান ৰিস্ক লৈ মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে। প্ৰিয় বন্ধুসকল, যিহেতুকে PPF একাউণ্টত ইণ্টাৰেষ্ট ৰেটটো 7.1% পোৱা যায়, যদিও চৰকাৰী অনুষ্ঠান হোৱাৰ বাবে ইয়াৰ ৰিস্কটো কম, তথাপিও আপোনালোকে যদি মিউচুৱেল ফাণ্ডত ইনভেষ্ট কৰে তেনেহ'লে আপোনালোকে 15 বছৰত ইয়াৰ ডাবল এমাউণ্ট লাভ কৰিবলৈ সক্ষম হ'ব, যিহেতুকে আপোনালোকে ইয়াতে নিজে ৰিস্ক ল'ব লগা হয়। প্ৰিয় বন্ধুসকল, PPF অৰ্থাৎ পাব্লিক প্ৰভিডেণ্ট ফাণ্ডত ইনভেষ্ট কৰিলে আপোনালোকে ছেকশ্যন 80Cৰ জৰিয়তে টেক্সৰ বেনিফিট লাভ কৰিব। কিন্তু আপোনালোকে যদিহে মিউচুৱেল ফাণ্ডত আপোনালোকে ইনভেষ্ট কৰে তেনেহ'লে কিন্তু টেক্সৰ বেনিফিট লাভ নকৰিব। আৰু যদিহে আপোনালোকে টেক্সৰ বেনিফিট লাভ কৰিব বিচাৰিছে মিউচুৱেল ফাণ্ডত, তেনেহ'লে আপোনালোকে ELSS মিউচুৱেল ফাণ্ড পাৰ্চেছ কৰিব লাগিব, য'ত আপোনালোকে ছেকশ্যন 80Cৰ জৰিয়তে টেক্সৰ বেনিফিট লাভ কৰিব। প্ৰিয় বন্ধুসকল, যিহেতুকে মিউচুৱেল ফাণ্ডত বহুত ৰিস্ক থাকে, সেয়েহে মিউচুৱেল ফাণ্ড ক্ৰয় বা পাৰ্চেছ কৰাৰ আগতে আপোনালোকে ইয়াৰ ৰিলেটেড ডকুমেণ্টসমূহ শুদ্ধকৈ পঢ়ি ল'ব আৰু জানকাৰী হ'লেহে আপোনালোকে ইয়াতে ইনভেষ্ট কৰিব। যিহেতুকে ইয়াতে আপোনালোকে হাই ৰিটাৰ্ণ লাভ কৰিব, সেয়েহে ইয়াতে হাই ৰিস্কো আপোনালোকৰ উপলব্ধ হ'ব। প্ৰিয় বন্ধু বান্ধৱীসকল, মই আপোনালোকক এইখিনিতে এটা সৰু অনুৰোধ কৰিব বিচাৰিছোঁ। আপুনি ভিডিঅ'টোত এটা লাইক কৰি দিব, লগতে আপোনাৰ বন্ধু বা বান্ধৱীসকলক ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, যাতে ভিডিঅ'টো চোৱাৰ পিছত তেওঁলোকেও উপকৃত হ'ব পাৰে। আৰু লগতে আপুনি ভিডিঅ'টো চাই কেনেকুৱা পাইছে কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু যদিহে আপুনি মোৰ চেনেলটো নতুন, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰত থকা বেল আইকনটো টিপি অল কৰি ল'ব। প্ৰিয় বন্ধুসকল, মই আপোনালোকৰ সুবিধাৰ বাবে এটা হোৱাটছএপ চেনেলো খুলিছোঁ। তাতে মই যিকোনো চৰকাৰী আপডেট অহাৰ লগে লগে ইনফৰ্ম কৰি দিওঁ। আপোনালোকক এই ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত নতুবা কমেণ্ট ছেকশ্যনত লিংকটো পিন কৰি দিম, তাতে গৈ আপোনালোকে চেনেলটো ফ'ল' কৰি ল'ব। প্ৰিয় বন্ধুসকল, এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক মই PPF একাউণ্ট আৰু মিউচুৱেল ফাণ্ডৰ বিষয়ে জনাবলৈ চেষ্টা কৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে। যদি ভিডিঅ'টো ভাল পাইছে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। পুনৰ অন্য এটা ভিডিঅ'ত আপোনালোকক সকলোকে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় মাগিছোঁ। ধন্যবাদ।